জন্মনি ৰভাৰ মৃত্যুৰ প্ৰমাণপত্ৰ ললে পৰিয়ালে কলিয়াবৰ অসামৰিক চিকিৎসালয়ত জন্মনিৰ পৰিয়াল মৃত্যুৰ 47 দিনৰ পাছত গ্ৰহণ কৰিলে প্ৰমাণপত্ৰ শীঘ্ৰে জন্মনিৰ মৃত্যুৰ ন্যায়ৰ আশা কামনা কৰিছে মাতৃয়ে চিআইডিৰ হেলাৰ বাবে চিবিআইৰ তদন্তত বিলম্ব বুলি মন্তব্য কৰিছে তদন্তৰ খাতিৰত গুৱাহাটী ঘৰলৈ এবাৰ গৈছে চিবিআই জন্মনিৰ নগাঁওস্থিত আৱাসলৈ দুবাৰ গৈছে দলটো চিবিআইৰ তদন্ত প্ৰক্ৰিয়া সন্দৰ্ভত মন্তব্য জন্মনি ৰভাৰ মাতৃ জন্মনি ডেথ চাৰ্টিফিকেটৰ কাৰণে আহিছোঁ মই ল'ৰাৰো বহুত দিন বেমাৰ আজাৰ হৈ আছোঁতো আহিব পৰা নাই লাগিব পৰা নাই কামবিলাকত গতিকে আৰু মানুহবোৰো বহুত দূৰত দূৰত থাকে এনেকৈ যোগাযোগ কৰি কিনে লৈ আহিছোঁ আজি ন্যায় পাম বুলি আশা কৰি আছিলোঁ কিন্তু তেওঁলোকে জানে ন্যায় ৰাইজক দেখাব পাৰে নে নোৱাৰে দেখাব পাৰিলে বহুত অসমৰ ৰাইজেতো ৰৈ আছে ন ৰাইজে যে জোনমণি ন্যায় বিচাৰ ওলাব বা চিবিআইয়ে মানে দেখাব ন্যায় বিচাৰ ওলাই তো এইটো আশা কৰি আছে অসমৰ ৰাইজে আৰু আমিও বহুত আশাবাদী আপোনালোকেও চাগে আশাবাদী তো চিবিআই